ইউটিউব চেনেল নমস্কাৰ আপোনালোক সকলোকে মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মটন কাৰীৰ ৰেচিপি। একেবাৰে সাধাৰণ উপায়েৰে আৰু একেবাৰে কম মছলা ব্যৱহাৰ কৰি মই আজি মটন কাৰীৰ ৰেচিপি বনাবলৈ গৈ আছোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব আৰু যদিহে ভাল পায় তেতিয়াহ'লে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব। বলক তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো অকণমান স্কিপ নকৰাকৈ আৰম্ভ কৰোঁ। মটন কাৰী বনাবৰ বাবে হাফ কিলো মটন মই লৈছোঁ আৰু হাফ কিলো অনিয়ন লৈছোঁ। অনিয়নখিনি মই এনেদৰে স্লাইচেছ কৰি লৈছোঁ। 2টা বা 3টা এনেদৰে গ্ৰীণ চিলি এনেদৰে ফালি লৈছোঁ। 1 কাপ মাষ্টাৰ্ড অইল লৈছোঁ, 1 চামুচ টাৰ্মেৰিক পাউডাৰ আৰু 1 চামুচ সল্ট লৈছোঁ। এতিয়া এইখিনি গোটেইখিনি একেলগে মিক্স কৰি ভালদৰে সানি লৈছোঁ। এইখিনি মেৰিনেশ্যন কৰা হৈ গৈছে। এইখিনি মই 10 পৰা 15 মিনিট সময় এনেদৰে ৰাখি থৈছোঁ যাতে নিমখ হালধিৰ মিশ্ৰণখিনি ভালদৰে ইয়াৰ মাজত সোমাই যায় আৰু পিঁয়াজখিনি অকণমান গলি যোৱাৰ দৰে হৈ যায়। এতিয়া মই ইয়াতে 1 চামুচ ধনিয়া আৰু 1 চামুচ জিৰা দি লৈছোঁ আৰু এইখিনি পানীত অকণমান দেৰি তিয়াই থৈছোঁ। এতিয়া ইয়াত আদা নহৰু আৰু এই তিয়াই লোৱা মছলাখিনি ভালদৰে পেষ্ট কৰি লৈছোঁ। এতিয়া এখন কেৰাহী পাতি লৈছোঁ আৰু ইয়াতে অকণমান মিঠাতেল দি দিছোঁ আৰু তেলখিনি অকণমান গৰম হৈ অহাৰ পাছত মই ইয়াতে এই আলুকেইটা ফ্ৰাই কৰি লৈছোঁ। মোৰ ওচৰত সৰু আলু আছিল বাবে মই সৰু আলুকে গোটাকৈ ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ ওচৰত যদি ডাঙৰ আলু আছে তেতিয়াহ'লে ডাঙৰ আলু ডাঙৰকৈ ফালি লৈ ব্যৱহাৰ কৰিব পাৰে। এয়া মোৰ আলু ফ্ৰাই কৰা হৈ গ'ল। মই হাফ ফ্ৰাই কৰি লৈছোঁ আৰু এইখিনি নমাই লৈছোঁ। এতিয়া একেখিনি তেলতে মই আৰু অলপমান মিঠাতেল ব্যৱহাৰ কৰি লৈছোঁ আৰু ইয়াতে 2টা মিডিয়াম সাইজৰ পিঁয়াজ এনেদৰে স্লাইচেছ কৰি ভাজি লৈছোঁ। এই পিঁয়াজখিনি মই গল্ডেন ব্ৰাউন হোৱালৈকে মই এনেদৰে ভাজি লৈছোঁ। পিঁয়াজ ভজা ৰেডি হৈ গৈছে। দেখিছে অকণমান গল্ডেন ব্ৰাউন হোৱাৰ আৰম্ভ হৈছে। মই এতিয়া ইয়াতে মেৰিনেশ্যন কৰি লোৱা মটনখিনি ইয়াতে দি দিছোঁ আৰু এইখিনি ভালদৰে ভাজি লৈছোঁ। এইখিনি ভাজি থাকোঁতে বৰ্তমান মই ইয়াত একো ব্যৱহাৰ কৰা নাই মা মছলা। মই এইখিনি এনেকৈয়ে ভাজি আছোঁ। পিঁয়াজখিনি গলি যোৱালৈকে মই এনেদৰে এইখিনি ঢাকন লগাই মাজে মাজে ভাজি থাকিম। অলপ সময় ঢাকন লগাই ভজাৰ পাছত এয়া দেখিছে পিঁয়াজখিনি গলি অহাৰ আৰম্ভ হৈ গৈছে। মই ইয়াতে এতিয়া এই পিচি লোৱা মছলাখিনি দি দিছোঁ আৰু 2 চামুচ ৰেড চিলি পাউডাৰ দিছোঁ। মই কাশ্মীৰী ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিছোঁ যাতে কালাৰটো ধুনীয়া আহে। এয়া দেখিছেনে কালাৰটো কিমান ধুনীয়া আহিছে আৰু তেলখিনিও এক্সট্ৰা হ'বলৈ আৰম্ভ হৈ গৈছে। আপোনালোকে যদি এনেদৰে মটন কাৰী কেতিয়াও খোৱা নাই তেতিয়াহ'লে প্লিজ এবাৰ ঘৰত খাই চাবচোন আৰু কেনেকুৱা হৈছে জনাব। এতিয়া মই ইয়াতে ভাজি লোৱা আলুকেইটাও দি দিছোঁ আৰু এইখিনি ভালদৰে লৰাই লৈ এইখিনি ঢাকন লগাই দিছোঁ। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। দেখিছে ঢাকন খুলি মই আকৌ এনেদৰে লৰাই লৈছোঁ আৰু বেলেগ একো দিয়া নাই। এতিয়া মই ইয়াতে 2টা ইলাইচি আৰু কেইটামান লং ইয়াতে দি দিছোঁ। মোৰ ওচৰত বৰ্তমান ডালচেনি নাছিল বাবে মই ডালচেনি ব্যৱহাৰ কৰা নাই। আপোনালোকৰ ওচৰত যদি আছে তো অকণমান দি দিব পাৰে। এইখিনি আকৌ এনেদৰে ভাজি আছোঁ। আকৌ ঢাকন লগাই দিলোঁ। এয়া দেখিছে তেলখিনি এক্সট্ৰা হ'বলৈ আৰম্ভ হৈ গৈছে। এইখিনি মই আকৌ অলপ দেৰি ভাজি লৈছোঁ এনেকৈয়ে। সেইটো সময়ত অকণমান টেষ্ট কৰি চোৱাৰ পাছত দেখিলোঁ যে অকণমান নিমখ কম হৈছে। মই ইয়াতে আকৌ অকণমান প্ৰয়োজন অনুসৰি নিমখ দি দিছোঁ কাৰণ মই মেৰিনেশ্যন কৰাৰ সময়ত নিমখটো অকণমান কমকৈ দি থোৱা আছিল। সেইবাবে এতিয়া মই অকণমান নিমখ দি দিছোঁ। এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ যাতে নিমখটো ভালকৈ মিলি যায়। এইখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু মই ইয়াতে 2 কাপ গৰম পানী দি দিছোঁ।
পানীখিনি নিজৰ প্ৰয়োজন অনুসৰি দিব পাৰে। যিমানটো আপোনালোকক গ্ৰেভি লাগে সিমানটো পৰিমাণত আপোনালোকে পানী দি ল'ব। মই 2 কাপ দিছোঁ কাৰণ মোক গ্ৰেভি বেছি নালাগে। আৰু এতিয়া মই এইখিনি ভালদৰে উতল অহালৈ ঢাক মাৰি দিছোঁ। 5 মিনিটৰ পাছতে ঢাকন খুলি দেখিলোঁ যে তেলখিনি ওপৰলৈ বিঙি আহিছে আৰু ভালদৰে উতলো আহি গ'ল। মই এতিয়া ইয়াতে অকণমান গৰম মছলা দি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এইখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু এতিয়া মই অকণমান সিজিছে নাই টেষ্ট কৰিবৰ বাবে 1 পিচ মাংস লৈ লৈছোঁ আৰু এখন কাটা চামুচৰ সহায়ত এনেদৰে খুচি চাইছোঁ। দেখিছে কাটা চামুচখন ভালদৰে সোমাই গৈছে। মাংসখিনি ভালদৰে সিজি আহিলে আৰু হৈ গ'ল মটন কাৰী ৰেডি। আজিৰ মটন কাৰীৰ ৰেচিপি। আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে। আৰু যদি সেই ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব। আৰু মোৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আগলৈ আহিব লগা ভিডিঅ'বোৰৰ সৈতে আপোনালোক জড়িত হৈ থাকিব পাৰে। ধন্যবাদ।